হ্যালো এভ্রিওয়ান আজ আমি পড়ি ডিভিজবিলিটি রুল দেখুন এগুলো আমার নম্বর সিষ্টমর গোটে ইম্পর্টান্ট পার্টপর ডিভিজবিলিটি রুল ঠিক আছে বিভাজ্যতার নিয়ম ডিভবিলিটি রুল্র ওডিয়া কোণ বিভাজ্যতার নিয়ম বিভাজ্যতার নিয়ম র্জামে বহু টাইপের কোয়েশ্চেন আসে ওকে বিভাজ্যতার নিয়ম কহিলে কে দেখুন এখন যদি আমি কোবা তারেফিনেসন ডিভিজবিলিটি রু রুল মানে আমি কমিটি বড় বড় সংখ্যা কু ডিভিজন গোটে স্ট ওয়ে আমি জাঁপার যে সংখ্যাটি কাহা দ্বারা মানে ডিভিজবল হব বা বিভাজ্য হব বুঝিও তাকে হি আমি কেবা কোণ বিভাজ্যতার নিয়ম বা ডিভিজবিলিটি রুল ওকে দেখুন ফার্স্ট অফ অল দেখুন ডিভিজবিলিটি বাই টু ডিভিজবিলিটি বাই আমি কেমি জাঁবা সংখ্যাটি দুই দ্বারা বিভাজ্য বলে ওকে দেখুন এ নম্বর ইজ ডিভিজিবল বাই ইটছ ইউনিট ডিজ ইজ এনি অফ জিৰ' টু ফ'ৰ ছিক্স অৰ্ এইট বুজিহে মানে দেখন্ত গোটেই সংখ্যাটি যে সংখ্যাৰ যদি ইউনিট ডিজিট আমাৰ কণ ৰ জিৰ' ৰু ৰ ফ'ৰ ৰহিবা ছিক্স কিট যদি ৰমি জান যে সংখ্যা টি টালি দুই দ্বাৰা আমাৰ ডিভিজিবল হৈ যাব বুজিহে ডিভিজিবল বাই টু ডিভিজিবিটি বাই টু মানে ক'

অকে ডিভিজিবিলিটি বাই টু ক্লিয়াৰ তাৰপৰা দেখন্তু ডিভিজিবিটি বাই থ্ৰী ডিভিজিবিলিটি বাই থ্ৰী মানে ক' দেখন্তু কেমি জাণিব সংখ্যা টি তিনি দ্বাৰা বিভাজ্য দেখন্তু এ নম্বৰ ইজ ডিভিজিবল বাই থ্ৰী অ ঠিক অঁ এ নম্বৰ ইজ ডিভিজিবি ডিভিজিবল বাই থ্ৰী ৱেন দম অফ ইট ডিজিট ইজ ডিভিজিবল বাই থ্ৰী মানে কোন দেখন্ত আমি কেমি জানিবা তিন দ্বাৰা বিভাজ্য ন আমি যেতিয়া বৰ বি সংখ্যা হৈ থাকিব সেই সংখ্যা আমি ফাৰ্ষ্ট অফ অল চমাৰ বা তা আমি জব করে দেবা মিশাই দেবা ঠিক সে সংখ্যাটি যদি তিন দ্বারা বিভাজ্য তাহলে আমি জাঁবা সে সংখ্যাটি টোটালি তিন দ্বারা বিভাজ্য দেখুন এটা যেমন গোটে একজাম্পল দেখ ফাইভ সংখ্যাটি দেখুন তিন দ্বারা আমার কিন্তু দেখুন সিক্স এইট নাইন ফোর ফাইভ সাত কোটিয়ে হেলা কোটিয়ে চার চবিশ পঁচিশ ছবিশো সত্যি দেখুন সত্যশ বাহারা সত্যি আমার তিন দ্বারা ডিভিজিবল কিন্তু দেখুন ছ আট কেত হৌদ চৌদ নাম তেইশ হল তেইশ আতেশ সত্যশ পাঁচ বত্রিশ তেত্রিশ চৌত্রিশ পঁয়ত্রিশ পঁয়ত্রিশটা দেখুন তিন দ্বারা তেমন এই সংখ্যাটি মধ্য তিন দ্বারা ডিভিবুল নহে বুজি এলা তিন দ্বাৰা ডিভিজিবল মানে আমি টোটালি সংখ্যা সমখ্যা টি যদি তিনি দ্বাৰা ডিভিজিবল তাৰ জান যে সংখ্যা টোটালি তিন দ্বাৰা বিভাজ্যেক্স দেখন্ত আমাৰ ডিভিজিবিটি বাই ফ'ৰ ডিভিজিবিটি বাই ফ'ৰ মানে ক'ত দেখোন এ নম্বৰ ইজ ডিভিজিবাষ্ট সংখ্যা টি কে আমি জাণিবা চাৰ দ্বাৰা বিভাজ্য বুলি দেখন্তু সেই সংখ্যা টিতে বৰ বি সংখ্যাৰ যদি আমাৰ লাষ্ট দুইটা ডিজিট ঠিক অঁ মানে ইউনিট ডিডিট ডিজিট আমাৰ যোন দশক ঘৰে থাকিব সেই সংখ্যা সেই দুইটা সংখ্যা যদি আমাৰ চাৰ দ্বাৰা বিভাজ্য হৈগল ডিভিজিবল হৈগল ত'লে সি যে বৰ সংখ্যা হৈছিল সেই ট'টাল সংখ্যা টি চাৰ দ্বাৰা ডিভিজিবল হৈ যাব বুজিহে যেম্কি দেখন্তু এইটো গোটেই আমাৰ এগজাম্পল ফাইভ টু ফ'ৰ নাইন থ্ৰী চেভেন ছিক্স ইজ ডিভিজিবল বাই ফ'ৰ ছিন্স সেভেন সিক্স ইজ ডিভিজিবল বাই ফোর এইটি দেখুন আমার দুইটা সংখ্যা হলো দিইটা ডিজিট ডিজিটুক আমার মানে একক দশক ঘর সংখ্যা চার দ্বারা ডিভিজিবল সেভেন্টি সিক্সটা চার দ্বারা ডিভিজিবল ওকে সেভেন্টি সিক্স চার এক চার নয় ওকে কিন্তু দেখুন এইটা আমার দেখুন সিক্স ও ৱান ফৰ ইজ নট ডিভিজিবল বাই ফ'ৰ ছিন্স ফৰ্টিন ইজ নট ডিভিজিবল বাই ফ'ৰ বুজিহে চৌদ মানে চৰি চাৰ দ্বাৰা আমাৰ ক' সংখ্যাৰে ডিভাই বিভাজ্য হ'ব বুজি হ'ব দুইটা সংখ্যা যদি ইউনিট মানে আমাৰ একক আৰু দশক ঘৰ সংখ্যা যদি চাৰ দ্বাৰা ডিভিজিবল হৈ যাব সংখ্যা টি আমাৰ চাৰ দ্বাৰা ডিভিজবল অদৰৱাইজ ডিভিজিবল হ'ব নেকি অ'কে নেক্সট দেখন্ত আমাৰ ডিভিজিবিটি বাই ফাইভ

পঢ়িলে পাঁচ কিমা জিৰ' থাকিব তাৰপৰা দেখোন নাইন ফ'ৰ ছেভেন থ্ৰী ৱান জিৰ' এইট ডিজবুল বাই ফাইভ ইয়ে বি ডিভিজবল কাৰণ দেখোন এক ঘৰ সংখ্যা ইউনিট ডিজ আমাৰ ক'ৰ জিৰ'ৰ অঁ তোমাৰ ইয়াৰ পাঁচ দ্বাৰা ডিভিজিবল কিন্তু দেখোন এইগুড়া আমাৰ কিছু এগজাম্পলছ আছে দেখোন ইউনিট ডিজু টু ৰট ডিজ ক'ৰ ফ'ৰ ইউনিট ডিজ এইট এই চবনিট ডিজ ৰে সেই পাঁচ দ্বাৰা ডিভিজবল হ'ব নাই বুজি পাঁচ দ্বাৰা ডিভিজিব ইউনিট ডিজ আমাৰ ফাইভ কি জিৰ' ৰে সেই ট'টালি পাঁচ দ্বাৰা ডিভিজিবল অ'কে নেক্সট দেখন্ত ডিভিজিবিটি বাই চিক্স ডিভিজিবিটি বাই সিক্স দেখন্তু এ নম্বৰ ইজ ডিভিজিবল বাই সিক্স ইফিভিজিবল বাই ইট ডিভিজিবল বাই বথ টু এণ্ড থ্ৰী দেখোন চিক্স দ্বাৰা ডিভিজিবল বুলি আমি কেমি জাণিবা যদি সেই সংখ্যা টি আমাৰ বথ মানে দুই আ তিন দ্বারা যদি সে ডিভিজিবল হোথ তাহলে সে সংখ্যাটি সিক্স দ্বারা ডিভিজিবল হয়ে যাব বুঝি দেখুন ইয়ে আমার গোটে সংখ্যা দেখুন নাইন সেভেন ফোর ফাইভ সিক্স টু ইজ ডিভিজিবল বাই টু আজ আজ থ্রি সো ইট ইজ বাই সিক্স আমি কমিটি এটা তিন দ্বারা আমি পড়লে দুই দ্বারা তো হয়ে যাব একক ঘরে একক ঘৰৰ সংখ্যা ইউনিট ডিজু মানে ইয়াৰ দৈ দ্বাৰা এমি বি ডিভিজিবল তিন দ্বাৰা কেমি জানিব ইয়াক আমি সম কৰা ঠিক অঁ ন আছে হ'লে দেখোন ষোল্ল ষোল্ল চাৰি কোডি কোৰিয় পাঁচ পঁচিছ পঁচিছ ছতি দুই কেতিয়া হ'ল তেতিছ থাৰ্টি থ্ৰী থাৰ্টি থ্ৰীটে আমাৰ তিনি দ্বাৰা ডিভিজিবল দেখোন দুই দ্বাৰা তিনিদ্বাৰা ডিভিজবল শেষ সংখ্যা আমাৰ ছিক্স দ্বাৰা ডিভিজবল বুলি জানিবা ঠিক অঁ তাৰপৰা দেখোন যদি

ডিভিজিবিটি বাই চেভেন ক' দেখন্তু এ নম্বৰ ইজ ডিভিজিবল বাই চেভেন ইফ দ ডিফৰেন্স বিটুৱাই টাইচ দ ইউনিট ডিজিট অফ দ গিভেন নম্বৰ এণ্ড দ ৰিমেনিং পাৰ্ট অফ দ গিভেন নম্বৰ শুড বি এ মল্টিপুল অফ চেভেন অৰ্ ইটুড বি ইকুৱেন দ্বাৰা ডিভিজিবল বুলি আমি কেমি জাণা এইটো গোটেই এক্সাম্পল দেখন্তু দিয়েছি সপোজ আমি একশো নেবা ঠিক আছে ওয়ান থ্রি থ্রি ডিভিবল বাই সেভেন অর নট এটা আমার সেভেন দ্বারা ডিভিজিবল কি আমি নু আাঁবা দেখুন এমতি যেত বেড়ে গোটা আমার সংখ্যা দিয়ে না আমি ফার্স্ট্রে মানে সবু ফার্স্ট অফ অল ডিজিট মানে আমার ইউনিট ডিজিট যে সংখ্যাটা সংখ্যাটাকে আমি ডবল করে দেওয়া ঠিক আছে একশ তেতিশ দেখোন চিক্স মানে আমাৰ থ্ৰী আমাৰ যি ইউনিট ডিজ ৰ কৰি দিলে কম পাইলে ছিক্স পালে তাৰপৰা দেখোন আমাৰ ৰিমেনিং পাৰ্ট কণ ৰ এই তেৰ ৰ তেৰ ৰ তেৰ ৰ আমাৰ মানে আমাৰ ইউনিট ডিজৰ যি ডবল হৈ থাকিব তাক আমি মাইনছ কৰি দিব যি পাৰ্টি ৰভজবুল হৈ যাব তাৰ সংখ্যা আমি জানি নেব সাত দ্বাৰা ডিভিজিবল হ'ব বুজিহেলা সাত দ্বাৰা কেমি ডিভিজিবলি যদি আমি আমি সংখ্যা নেবা কিমা আমি ইয়াক আপুৰা ঠিক অঁ এই ওৱেটা যদি আমাক মানে হাৰ্ড লাগিব ত'লে আমি এমি কৰি দেখোন এইটো যদি আমি একশ তেতিছ নেলে ঠিক অঁ একশ তেতিয়া দেখোন আভিজিবল কেমা আমি ইউনিট ডিজ্ৰে চবে পাঁচ মল্টিপ্লাই কৰিব এই মল্টিপ্লাই কলে কণ হ'ব পাঁচ তিৰি পোন্ধৰ পন্দৰ তাৰপৰা আমি ইয়াক সম কৰি দবা ঠিক অঁ মিছাই দাবী তাৰ যদি মিছাণ ফল সাত দ্বাৰা ডিভিজিবল হৈ যাব ত' আমি ত' আমি কৈপাৰ সেই সংখ্যা টাত দ্বাৰা ডিভিজিবল ইয়াক দেখন্ত আমি মিছাইদে কেতিয়া পাঁচ তিনি পোন্ধৰ পাঁচ ৰখি নে এক এক দুই দুই আকে হ'ল তিন দেখন্ত আমাৰ সাত দ্বাৰা ডিভিজিবল কোহশটা পঁইত্ৰিছ ঠিক অঁ মানে পঁতি মোৰ সাত দ্বাৰা ডিভিজিবল মানে আমি ক'ত বুজিলে একশ তেতিয়া সাত দ্বাৰা ডিভিজিবমি যদি আমি আমি এক্সাম্পল নেবা সপ'জ সপোজ আ গোটেই এক্সাম্পল ক' টু থ্ৰী চেভেন অকে এই একজাম্পলা যদি নেবেবে বা এইটাৰ চাৰ্ট দ্বাৰা ডিভিজিবল কি নাই আমি কেমি জানিবা যি মেথড কৈলি সেই মেথড কৰিব দেখন্ত আমি ইউনিট ডিজ্ৰ ফাৰ্ষ্ট অফ অল পাঁচ গুণিবা ঠিক অঁ পাঁচ গুণিলে পাঁচ পাঁচশত কেতিয়া পঁইতিশ পঁইত্ৰিছ ইউনিট ডিজ কু ছিকি আমাৰ তাত মানে লেফ্ট কু যি সংখ্যা থাকিব সেই সংখ্যা তলক লিখিবা ঠিক অঁ পঁইত্ৰিছ হ'ল তাৰপৰা দেখন্ত আমি সম কৰিব পাঁচ আৰু তিনি কেতিয়া আঠ তাৰপৰা তিনি দুই পাঁচ ইয়ে ছাড় দেখো পুনিট ডিজ আমি হল আমি জা পারি মানে পু ইউনি ডিট রে আমি পুঁ পাঁচ মল্টিপ্লাই করা আট পঞ্চায়ে কেলা চালশ দেখুন এটি আমার পাঁচ হলাম দেখুন এটা পাঁচ তাপরে ছাত্র দশ হল ওকে দশ এটা দশ পি এটা আমার সাত দাঁড়া ডিভিজ বল জানি জাগি যদি আমরা পুজো জা

ডিভিজিবিটি বাই এইট কেমি দেখন্তু এ নম্বৰ ইজ ডিভিজিবল বাই এইট অলি ৱেন দ নম্বৰ ফৰ্মড বাই ইট লাষ্ট ডিজিট ইজ ডিভিজিবল বাই এইট ডিভিজিবল বাই এইট আমি কেমি জানিব দেখোন সেই সংখ্যাৰ বড় সংখ্যা যি আমাৰ তিনিটা ডিজিট কু আমি নেবা ৰাইট সাইড্ৰ একক দশক আৰু শতক ঘৰ সংখ্যা নেবা সেই তিনিটি সংখ্যা যদি আঠ দ্বাৰা ডিভিজিবল তাৰ আমি জানিবা ট'টাল সংখ্যা আঠ দ্বাৰা

এটা দেখুন আট দ্বারা ডিভিজিবল নহে আটতি চব্বিশ ইয়ে আমার কে ডিভিজবল নু তেম দেখুন এই টোটাল সংখ্যাটি আট দ্বারা ডিভিজিবল হবনি না বুঝি গেল আঠ দ্বারা ডিজিবল কমিটি তাপরে দেখুন তাপরে দেখুন বাই নাইন নারা ডিভিজিবল আমি কমিটি

পাঁচ পাঁচ তিন আট আট চার বার বার নত একশ পাঁচ ছবিশ সত্যশ কণ্ড লেখা চার পাঁচ ছ সাত আট এগারো বারো তেরো চৌদ পনের ষোলো সতেরো অনিশ কোটি একুশ বাইশ হ্যাঁ সত্যি ঠিক আছে এর সমটা দেখুন সত্য টোয়েন্টি সেভেনটা যেহেতু ন দ্বারা তেমন এই সংখ্যাটি কোণ ন দ্বারা

ৱেন ইট ইউনিট ডিজ ই ডিভিজিবল বুলি কেতিয়া নৰ্লালি যেমিতি আমাৰ দুই দ্বাৰা ডিভিজিবি জানিলে ইউনিট ডিজ কু কেৱল দেখি জানিলে সেই দেখোন আমাৰ সেই সংখ্যাৰ যদি ইউনিট ডিজা জিৰ' থাকিব আমি জাতিপাৰ সংখ্যা টি ট'টালি টেন দ্বাৰা ডিভিজবল বুলি ঠিক অঁ ইজি ওলাইছিল ইয়ে তাৰপিছত দেখোন ডিভিজবিলিটি বাই ইলেভেন কেমি জানিবা ইলেভেন দ্বাৰা ডিভিজিবল বুলি আমি কেমি জানিবা দেখন্তু এ নম্বর ইজ ডিভিজবল বাই ইলেভেন ইফ দ ডিফারেন্স অফ দ সম অফ ইটস ডিজিটস আট ওলড প্লেস এন্ড দ সম অফ ইটস ডিজিটস আট ইভিন প্লেসেস ঠিক আছে ইভিন প্লেস ইজ এই জিরো অর দ নম্বর অফ ডিভিবল বাই ইলেভেন কোণ কহিলা দেখুন কই কোদি গোটে নম্বরটা আমার এগারো দ্বারা ডিভিজিবল আমি কেতে কতবে যদি তার কম কুচি ডিফারেন্স অফ সম ডিফারেন্স অফ দ সম অফ ইটস ডিজিটস আট ওলড প্লেস মানে তার প্লেস রে এমতি সপোজ আমার এমতি কিছু অলি আমার সংখ্যা অনেক দেখুন এটা অড প্লেস বুঝিওছি এটা তোমার অর্ড প্লেস আইটা হচ্ছে ইভিন প্লেস ঠিক আছে এই সংখ্যাগুলা আমি মিশাইবা মানে অর্ড কড প্লেস সহ ইভিন কু ইভিন প্লেস সহ মিশাইবা তাপরে কিন্তু দেখত অফ ইটস ডিজিট আট ইভিন প্লেস ইদর জিরো নম্বর অৰ্ এ নম্বৰ ইজ ডিভিজিবল বাই ইলেভেন তাৰপৰা আমি দেখন্ত ক' কৰিব ইলেভেন কু চৰি আমাৰ ইভিন আড প্লেছৰ সংখ্যা দুইটাক ক'ম কৰিব মানে আমাৰ বিয়োগ কৰা ঠিক অঁ এইটাই দেখোন সম অফ ইট ডিজিটছ আট প্লেছ মাইনছ সম অফ ইট ডিজিটছ আট ইন প্লেছ ঠিক আছে সেইটা যদি আমাৰ তাৰ বিয়োগ ফলটাই জিৰ' বাহিব কি সংখ্যা যদি এঘাৰ দ্বাৰা ডিভিজিবল হ'ব ত'লে যেতিয়া বৰ সংখ্যা আমাক দেথিব সেই সংখ্যা ট'টালি এঘাৰ দ্বাৰা ডিভিজিবল হ'ব

ତେଇଶ ଠିକ ଅଛି ତେଇଶ ତାପରେ ଦେଖନ୍ତୁ ଆମର ଏଇ ସଂଖ୍ୟାକୁ ଚାରି ଦୁଇ କେତେ ହେଲା ଛଅ ଛଅ ପାଞ୍ଚ କେତେ ହେଲା ଏଗାର ଏଗାର ଆଉ ଏକ କେତେ ହେଲା ଦେଖନ୍ତୁ ବାର ହେଲା ଆମର ବାର ହେଲା তাক যদি আমি বিয়োগ কৰি দবা দেখো তিনি গলে কেতিয়া এক হ'ল আই ৰো এক গলে দেখোন এক হ'ল মানে আমি এঘাৰ পাৰিলে ঠিক অঁ মানে এই সংখ্যাটি ক' মই ক' কয়লি যদি তাৰ বিয়োগ ফলটাই আমাৰ জিৰ' বাৰিব নচেত সেই এঘাৰ দ্বাৰা ডিভিজবল সংখ্যা টি বা আমি জান সংখ্যা ডিভিজিবল মানে আমাৰ বিয়োগ ফলটাই এগাৰ বাহিলা মানে ক' হ'ল এই সংখ্যা টি এগাৰা ডিভিজিবল অকে এগাৰ দ্বাৰা ডিভিজিব এই সংখ্যা টি ট'টালি এগাৰ দ্বাৰা ডিভিজবল হ'ব বুজিহে কেমি হ'ল এগাৰ দ্বাৰা ডিভিজবল তাপরে দেখুন ইয়ে লা আমার দুই রু এগার রুল লা তাপরে দেখুন ইভুড়া কোশ্চেন আমার আসে রে দেখুন এই টাইপর রে পকাই কোশ্চেন নম্বর ওয়ান দেখ ইফ ফাইভ ওয়ান সেভেন স্টার দেখি টু ফোর ইজ ডিভিজবল বাই থ্রি স্মলেস্ট ডিজিট ইজ দেয়ার ইন প্লেস অফ মানে আমরা এই স্টার চিহ্ন আমার কেউ গোটে ডিজিটার হব যদার কি আমার তিন দ্বারা টোটাল সংখ্যাটি ডিভিজিবল হব পচারিছি আমি কন পড়ে তিন দ্বারা ডিভিজিবল আমার কেউ সংখ্যা হব তা আমি টোটালি সম করেদেলে সংখ্যাটি যদি আমার তিন দ্বারা ডিভিজিবল তাহলে টোটাল সংখ্যাটি তিন দ্বারা ঠিক আছে তো দেখত ই কলে কে হচ্ছে চার দুই ছাত নলে ষোহ হল ষোল এক সতর সতর আলো সতৰ অঠৰ উনৈশ কোডিয়ে একৈশ বাইশ হেৰা ট'টালি আমাৰ বাইছ বা দেখোন সংখ্যাটা ষ্টাৰ চিহ্ন আমি কেতিয়া বচাই বাইশৰে যদি এক মিছাই আমাৰ তেইছ হ'ব হ'লে তেইছ ৰে হ'ব নেকি তিনি দ্বাৰা চে কটিব নেকি যদি দুই পকাই দেখোন চবিছ হ'ল চবিছ সংখ্যাটা আমাৰ তিনি দ্বাৰা ডিভিজিবল তেক আনচাৰ ক' হ'ব দেখোন অপচন নম্বৰ চি ৰব আনচাৰ বুজিহে কেমি হ'ল তাৰপৰা দেখোন নেক্সট আগ গোটেই কেক্স দেখোন ইফ ফ'ৰ এইট ৱান ষ্টাৰ অকে ছিক্স ছেভেন থ্ৰী ইজ এজাকি ডিভিজিবল বাই নাই দেন দ ডিজিট ই অফ ষ্টাৰ ইজ দেখোন এইব পচাৰু যদি আমাৰ সংখ্যা ন দ্বাৰা ডিভিজিবল ন দ্বাৰা আমি পঢ়িলে সংখ্যা যদি আমাক সম কৰি দিলে যদি সংখ্যা টি আমাৰ কটি যাওঁ ঠিক আছে ন দ্বাৰা ত'লে সেই সংখ্যা কোন হ'ব ন দ্বাৰা টোটালি ডিভিজিব যদি আমি সম কৰিব আঠ চাৰি বাৰ বাৰ একে তেৰ

ন চ ছতিশ ন চার দেখ ছ থার্টি ফাইভ হব মানে দেখুন এটি যদি আমরা সাত পকাইবা অনত্রিশে যদি আমি সাত পকাইবা তাহলে তারজল্ট কে হব থার্টি সিক্স বুঝিও তো আনসার কম হয়ে যাব দেখুন অপশন নম্বর ডি রানসার ওকে এটা যদি আমি সাত যদি এটা আমি মানে আমার এই স্টারে তাহলে আমার টোটাল সমটা কে যাব থার্টি সিক্স হয়ে যাব যেটা কি আমার ন দ্বারা ডিভিজিবল বুঝি এলাকা এইভাবে কোশ্চিন আসে তাপরে দেখুন কোশ্চেন নম্বর থ্রি হাট লিষ্ট ভ্যালু বি গিভেন টু ড্যাশ সো দ্যাট দ নম্বর এই নম্বরটি আমার ডিজিবল বাই ইলেভেন কুচি দেখে পড়লে ডিভিজিবল বাই ইলেভেন কমিটি হব আমার অড প্লেস রম্বর সম আউ ইভিন প্লেস রম্বর সমকু কবর মাইনস করা ওকে তার যদি রেজল্ট জিরো বাহার কিংবা ইলেভেন মানে ডিভিজবল হোক সংখ্যাটি বাহির তাহলে সংখ্যাটি ডিভিজিবল হব ইলেভেনে ঠিক তো দেখুন ইয় আমি ফার্স্ট অফ অল দেখুন মানে সম মানে ওট প্লেস কু ফার্ট দেখুন ন দুই এগারো এগারো পাঁচ কেলা ষোহ ষোল আইশ ঠিক আছে টোয়েন্টি টু তাপরে দেখুন যদি মিশাইবা আমি সাত এক আট আট ঠিক আছে আট তারপরে আঠ রে যদি আমি তিন পকাইবা মিশে বা এগারো হল হল ইয়ে এগারো এগারো হোক যদি এমে এগারোটা আমার ডিজিবল হচ্ছে দেখুন এগারোটা এগারো দ্বারা ডিভিবল হোক মানে আনসার কম রপশন নম্বর এ রব ওকে বি কু সেমি আমি তথাপি দেখিদা যদি আমি দুই এটি মিশাই দেবা দুই এটি মিশাই দেয় সংখ্যাটি কত বার হয়ে এটা বার হয়ে গেল দুই দুইগলে শূন্য দুই এক দশ হলে এটা এগার দ্বারা ডিভিজিবল হব কি হব না যদি আমি এটি এক মিশবা দেখুন যদি এক মিশে তাহলে সি আন সি আমি যাব দেখোন এই দশ হৈ যাবিতিয়া আবনি হ'লে ইয়ে বি হ'ব নে আও পাঁচ বি হ'ব নে তো আনচাৰ কণ ৰখৰ অপচন নম্বৰ এ ৰব আনচাৰ থ্ৰী কু আমি মিছাইদে আমাৰ বাইশ আইনছ এঘাৰ হৈ যাব এঘাৰ আনচাৰ হ'ব ঠিক আছে ই আমাৰ এঘাৰ দৰে ডিভিজিবল তাৰপৰা দেখন্তু কোৱশ্চন নম্বৰ ফ'ৰ হোৱাট লিষ্ট ভেলু মষ্ট বি গিভেন টু ষ্টাৰ চ' দ নম্বৰ এতকি কি এইট দ্বারা কহিলা দেখুন এইট দ্বারা আমি কমিটি জানলে লাস্ট আমার তিনটে ডিজিট যদি আট দ্বারা ডিভিবল তাহলে সে সংখ্যাটি আট দ্বারা ডিভিবল আমি পড়লে মানে দেখুন এই সিক্স তাপরে আমার ড্যাসে কে দেব এটি দেখুন এই আর্ট দ্বারা যদি আমি আটক পণিকার ডাক আঠক পণিকার আট তিরিশ চব্বিশ আটশো বত্রিশ সাতপঞ্চা চালিশ আটশো আঠচাশ আঠ সত ছপন ঠিক আছে এটি যা আমার গোটে সংখ্যা ভিতরে আসব ছপন মানে দেখুন যদি আমি এটি এক এক পকলে কে হব পাঁচ হেলা পাঁচ এটি দুই মানে দেখ আটশো আঠচাশ আটশো ছপন হোনি এটা ঠিক আছে যদি আমি এটি দুই পকয়বা দুই রু আমার ছাপন গলে কে হব সিক্স যদি তিন পকয়বা হলো তেষি হলে তেষি পকাইলে কে হব আটশো ছপন মানে ছিক্স মানে চেভেণ্টি টু হ'ল চেভেণ্টি টু চেভেণ্টি টু আছিলে দেখোন আঠক পণিকাৰে তিনি যাওঁ নাই বাী ঠিক অঁ বাী মানে দেখোন আনচাৰ কণ হৈ যাব অপশন নম্বৰ চি ৰ আনচাৰ বুজি দেখন্ত আমাৰ এই সংখ্যাটা ছিক্স ছিক্স থ্ৰী টু ইয়া যদি আমি আঠৰে ডিভাইড কৰিব আঠশত ছ তাৰপৰা বাী হেলে আঠ নৰী অকে চেভেণ্টি নাইন তো ই আনচৰ অপচন নম্বৰ চি ঠিক অঁ তাৰপৰা দেখোন কেশচন নম্বৰ ফাইভ হুইচ অফ দ ফলইং নম্বৰ এক্সেক্টলি ডিভিজিবল বাই ফৰ্টিটিটাইভ কৈছে দেখোন ফৰ্টি ফাইভ দ্বাৰা ডিভিজিব কা মানে এইটো দেখোন বৰ সংখ্যা গোটেই দে কনফিউজ হ'ব নে এই ফৰ্টি ফাইভ কু আমি ভাঙি দে ঠিক অঁ এইটো আমাৰ কেতিয়া হ'ব ন পঞ্চায় পঁচাছ এমি ভাঙি পাৰিবা ন পঞ্চা পঁয়চাশ মানে দেখুন এটি সংখ্যা যা আমার দিয়েছি এই পাঁচ দ্বারা দ্বারা তাহলে সেই সংখ্যাটি কোণ হব পঁয়চালশ দ্বারা ডিভিজবল হয়ে যাব মানে এটি দেখুন আমার ইউনিট ডিজ জিরো অভিজ্ঞ জিরো অ জিরো অনেক আমি ফার্স্ট অফ অল তো জাগল ইয়ে পাঁচ দ্বারা সবু সংখ্যা ডিভ নারা কেউ সংখ্যাটি ডিভিবল তাকে আমি ফার্স্ট দেখা দেখুন ন দ্বারা ডিভিজবল কেউটা হব দেখুন আমার সম করে দেব সব দেখুন এক এক তে আট একুশ ঠিক আছে একুশ একুশটা দেখত আমার নারা ডিভিজিবল হব না ন কপাণিকার একুশ আসুনি ঠিক আছে তাপরে দেখুন আমার একুশ পাঁচ চার দশ এক এগারো এগারো তিন চৌদ চৌদ পনের ষোল সতেরো বি তাপরে দেখুন ছোট তে চৌদ মানে ছ আট চৌদ চৌদ দুই ষোহ ষোহ দুই অনেক অনেক কটি যাব ঠিক আছে অ্যাঁ ন দ্বাৰা কটি যাব পাঁচ দ্বাৰা কটিব আনচাৰ কোন হ'ব অপচন নম্বৰ চি যদি ডি কু দেখিবা দেখোন পাঁচ পাঁচ দহ তিনি তেৰ চৌদ পদৰ ষোল্ল দহ তিনি তেৰ চৌদ পোন্ধৰ ষোল্ল সতৰ ইয়ে দেখোন সতৰ আছে ইয়ে বি হ'ব নেকি বুজিহে এমি কেমি হ'বাইভ দা হ'লে আমি ফাৰ্ষ্ট ভাঙি দেকি কৰা দেখোন কুৱশ্চন নম্বৰ ছিক্স ই গোটেই কোচ্চন দেখোন এইটো আপোনালোক হোমৱৰ্ক ৰ মই কমেণ্ট চেকচন কমেণ্ট কৰি জনাই আনচাৰ কণ হ'ব ঠিক অঁ ছ নম্বৰ আৰু সাত নম্বৰ ওকে তো ইয়ে লা আজ ক্লাজবিলিটি রুল এই ধরুন আমার কোয়েশেন সব একজামে আসে ঠিক আছে বহু এক্সামে ডিভিজবিলিটি রুল্রু কোশ্চেন আসে তো ক্লাসটি ইম্পর্টান লামি ক্লাস কমেন্ট সেকশন রে কমেন্ট করি জনাইবেও সম ক্লাস লাইক করবে সেয়ার করবে সবসক্রাইব মধ্য করে দেবে ঠিক আছে তো রুচি আজ এত লভল জয়